নামৰূপৰ বাবে এটা অতি স্মৰণীয় দিন নামৰূপৰ অসম তাপবিদ্যুৎ প্ৰকল্পৰ যি আমাৰ কমপ্লেক্স আছিল সেই কমপ্লেক্সতে এশ আঠ একৰ মাটিত পঁচিছ মেগাৱত সৌৰশক্তি উৎপাদনৰ বাবে আজি আমি এটা বৃহৎ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিছোঁ প্ৰায় এশ ছাব্বিছ কোটি টকা ইয়াত বিনিয়োগ হ'ব আৰু এই পুঁজি আছাম পাৱাৰ জেনেৰেশ্যন লিমিটেড আৰু অইল ইণ্ডিয়া লিমিটেডে যুটীয়াভাৱে ব্যয় কৰিব এই সৌৰশক্তি প্ৰকল্প শেষ নিৰ্মাণ আমি আশা কৰিছোঁ যে এবছৰৰ পৰা ওঠৰ মাহৰ ভিতৰত আমি সম্পূৰ্ণ কৰিব পাৰিম এই পঁচিছ মেগাৱত গ্ৰীডত আমি ল'ব পৰাৰ লগে লগে বিশেষকৈ ডিব্ৰুগড় জিলাত দিনৰ ভাগত আমাৰ ইলেক্ট্ৰিচিটিৰ যিটো ছাপ্লাই বা যোগান সেইটো যথেষ্ট পৰিমাণে বৃদ্ধি পাব আৰু আমাৰ খুব উৎকট গৰমৰ দিনতো ডিব্ৰুগড়ৰ ৰাইজক বিদ্যুৎ যোগান ধৰাৰ ক্ষেত্ৰত আমি যথেষ্ট সুফল লাভ কৰিব পাৰিম ইয়াৰ উপৰিও আমাৰ ৰাজ্যত বৰ্তমান প্ৰায় তিনি হাজাৰ মেগাৱত চ'লাৰ পাৱাৰ উৎপাদন কৰাৰ বাবে বিস্তৃত আঁচনি হাতত লোৱা হৈছে তাৰ বাবে বিভিন্ন কাম ইতিমধ্যে আমি হাতত লৈছোঁ যোৱা এবছৰৰ ভিতৰত প্ৰায় দুশ মেগাৱট চলাৰ পাৱাৰৰ নিৰ্মাণৰ কাম হাতে কামে আৰম্ভ হৈছে এই বছৰৰ ভিতৰত আমি কাৰ্বি আংলং জিলাত এহেজাৰ মেগাৱট আৰু ডিমা হাছাও জিলাত এশ বিছ মেগাৱটৰ দুটা প্ৰকল্প আৰম্ভ কৰিব পাৰিম বুলি আমি আশা কৰিছোঁ মই পুনৰ এবাৰ নামৰূপবাসী ৰাইজক আৰু নাহৰকটীয়া সমষ্টিৰ ৰাইজক মই অভিনন্দন জনাইছোঁ